আজি আমি আহি আছো আজি গোপেশ্বর মন্দিৰ আহি পাইছো আজি গোপেশ্বৰ মন্দিৰত যাই আছো আমি ইয়াৰ গোপেশ্বৰ মন্দিৰ পাইছো মোৰ লগত বাইদেউ আহিছে বাইদেউ আৰু আমি দুই একেলগে আহিছো মাৰ ৰিপৰ্ট দিবলৈ আমি এতিয়া ভিতৰখন চাবলৈ চেষ্টা কৰিম কি কি আছে বাৰু তাতে এদিনো সোমাই পোৱা নাই আজি সোমাম গোপেশ্বৰ মন্দিৰ ভিতৰত পৰিদৰ্শন কৰিছোঁ আৰু গোপেশ্বৰ মন্দিৰ ভিতৰ ফালে এইটো বিখ্যাত মই গম পোৱাত ইয়াত বোলে বহুত বস্তু আছে ককাৰ পৰাই জানিবলৈ পোৱা গৈছে ককা কি কি আছিলে পোৱা গৈছে